নমস্কাৰ মই কল্পিতাই আপোনালোক সকলোকে পুনৰ এবাৰ কল্পিতা ক্ৰিয়েটিভ কৰ্ণাৰলৈ স্বাগতম জনাইছোঁ আশা কৰিছোঁ আপোনালোক সকলোৰে ভাল মোৰো ভালেই আৰু দেৱালী কেনেকুৱা গ'ল বাৰু আপোনালোকৰ মোৰ বাৰু ভালেই গ'ল ঠিক আছে আজি মই আপোনালোকক বনাই দেখুৱাম এটা বটল বটলটো মই বনাইছোঁ চিমেণ্টৰ পাউদাৰ দি পেলাই আপোনালোকে চাব আৰু জনাব মোক কেনেকুৱা লাগিছে ঠিক আছে আৰু মোৰ ভিডিঅ'বিলাক যদি চাই আপোনালোকে ভাল পাইছে আৰু প্ৰথমবাৰ চাই আছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ল'ব তেতিয়াহে আৰু আগলৈ ভিডিঅ'বিলাক পাই থাকিব ঠিক আছে আৰু বেছি দেৰি নকৰোঁ চাওঁ আহোঁ মই কিদৰে বনালোঁ বটলটো প্ৰথমতে মই একেবাৰে এটা শুকান বটল লৈ লৈছোঁ চফা আৰু তাৰপিছত তাত মই বগা ৰং দিছোঁ ফেব্ৰিকৰ বগা ৰং ব্যৱহাৰ কৰিছোঁ মই ইয়াত এইখিনি কৰাৰ পিছত বটলটো মই শুকাবলৈ দিলোঁ তাৰপিছতে মই এটা মিক্সাৰ বনাইছোঁ মিক্সাৰটো বনাইছোঁ মই চিমেণ্টেদি বগা চিমেণ্ট ব্যৱহাৰ কৰিছোঁ ফেভিকল আৰু পানী চিমেণ্ট আৰু ফেভিকলটো মই দুই চামুচ দুই চামুচ দিছোঁ আৰু পানীখিনি অলপ অলপকৈ মিলাই মিলাই নিজে আন্তাজমতে দি গৈছোঁ এই চিমেণ্টৰ মিক্সাৰখিনি এনেকুৱা ৰেডিমেড যিটো কোণ আহে কোণতো ভৰাই ল'ব পাৰে নহ'লে নিজে বনাই লোৱা কোণতো ব্যৱহাৰ কৰিব পাৰে মিক্সাৰটো মোৰ বেছি পাতল হৈ গৈছিলে সেইকাৰণে মই ইয়াত আৰু অলপমান পাউদাৰ দি পেলাই আকৌ মিক্সাৰটো বনালোঁ তাৰপিছতে গোটেই মিক্সাৰখিনি মই এটা কোণত ভৰাই ল'লোঁ আৰু এই কোণটোত যেতিয়া ভৰাওঁ এই মিক্সাৰটো বনাওঁতেই মেইন কথা এইখিনি যদি বেছি ডাঠ হৈ যায় তেতিয়া কিন্তু কণটো ফাটি যাব যিহেতু বস্তুটো অলপমান ডাঠেই হয় চিমেণ্ট হয় যিহেতু আৰু যদি বেছি পাতল হয় তেতিয়াহ'লে কিন্তু বটলটোত ৰখি নাথাকিব চিমেণ্টৰ পানীখিনি বৈ গুচি যাব সেইটো কাৰণে যেতিয়া আমি মিক্সাৰটো বনাওঁ বিৰাটেই সাৱধানে বনাব লাগে এইখিনি কৰাৰ পিছত মই বটলটো চৌবিছ ঘণ্টামানৰ কাৰণে ৰাখি দিলোঁ তাৰপিছতহে মই কালাৰ কৰিছোঁ ইয়াত প্ৰথমতে মই ওপৰৰখিনি সেউজীয়া ৰং কৰিছোঁ প্ৰথমতে মই ডাৰ্ক গ্ৰীণ দি চাইছিলোঁ কিন্তু ভাল নালাগিলে সেইকাৰণে পাতল সেউজীয়া এটা দিছোঁ আৰু যিখিনি চিমেণ্টৰ যিখিনি লাইনিং আঁকিছিলোঁ সেই লাইনখিনিত মই কালাৰ কৰা নাই এইখিনি মই এনেকেই থৈ গৈছোঁ তাৰপিছতে মই মাজৰখিনিত মই য়েল্ল' কালাৰ কৰিছোঁ এইখিনি কৰোঁতে মই চাৰি নম্বৰ ব্ৰাছ এডাল ব্যৱহাৰ কৰিছিলোঁ আৰু একেবাৰে তলৰ ফালে মই দিছোঁ ৰঙা ৰং এই তিনিওটা কালাৰ বিৰাটেই ব্ৰাইট লাগে দেখিবলৈ এইখিনি শুকোৱাৰ পিছত মই ইয়াত দিছোঁ এটা বাৰ্নিছৰ ক'ট আৰু এই বাৰ্নিছৰ কোটটো মই এটা কোটেই দিছোঁ এই ক'ত এই বাৰ্নিছৰ কোটটোৱে আমাৰ বটলটো ভালকৈ ৰাখে ইয়াত এটা গ্ল'জো দিয়ে বাৰ্নিছৰ কোডটো মৰাৰ পিছত মই এইখিনি শুকাবলৈ দিছোঁ অলপ সময় এতিয়া চাওক বটলটো অলপমান ছাইন এটা আহিছে আৰু ইয়াৰ পিছতে মই এতিয়া সৰু সৰু গ্লাছ লগাই গৈছোঁ বটলটো অলপমান শুকাবলৈ দিছোঁ যিহেতু বাৰ্নিছ কৰি থোৱা আছে আৰু বাৰ্নিছটো অলপমান আঠা আঠা নিচিনা হৈ থাকে তাৰপিছতে বটলটো সজাব পৰা হৈ গৈছে এইটো হৈছে মোৰ বটলৰ ফাইনেল লুক চাওকচোন কেনেকুৱা লাগিছে জনাব